কোয়ারেন্টাইন সেন্টারত নিয়ম ভঙ্গ আর খাদ্য সুবিধাক লৈ প্রতিবাদ সন্দর্ভত প্রতিক্রিয়া স্বাস্থ্যমন্ত্রীর কোয়ারেন্টাইন সেন্টারত কি খাদ্য দিছে তাতকৈ পিতৃ মাতৃ সুরক্ষা গুরুত্বপূর্ণ বলে মন্তব্য স্বাস্থ্যমন্ত্রীর দরকার হলে কোয়ারেন্টাইন সেন্টারলৈ গৈ নিজেই আবাসিক আশ্বস্ত করব বলে প্রকাশ করেছে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মই এটো কথা বুঝি নাপাও, তেওঁলোক বাহিৰৰ পৰা আহিছে, ৰাইজ দুখ কষ্টত আছে, শংকাত আছে, এইটো খাদ্যক লৈ কিয় চিঞৰবাখৰ হয় মই নাজানো। লকডাউনৰ সময়তো তেওঁলোকেতো ফোন কৰোঁতে এইটো কৈছিল যে আমি খাবই পোৱা নাই ছয় দিন সাত দিন। যেতিয়া ইয়াত আহিবৰ কাৰণে ফোন কৰে তেতিয়াতো তেওঁলোকে কয় দাদা আমি ছয় দিন খোৱা নাই, পাঁচ দিন খোৱা নাই, পানী খাই আছোঁ, বিস্কুট খাই আছোঁ। চ' ইয়াত আহি আমিতো ভাত পানীখিনিতো দিছোঁ, চ' হঠাৎ কিয় বদলি যায় মই এইটো বুজি নাপাওঁ। আপোনালোকক যেতিয়া সেই সময়ত ফোন কৰিছিল, ফেচবুক কৰিছিল, ভিডিঅ' দিছিল, কি কৈছিলে যে ছাৰ আমি বহিৰাজ্যত আছোঁ, ইয়াত খাব পোৱা নাই, ৰাস্তাত আছোঁ, তিনিদিন অনাহাৰত আছোঁ, দুদিন অনাহাৰত আছোঁ, ভাত খোৱা নাই, পানী খোৱা নাই, এইবিলাকেতো কৈছিলে। এতিয়া আহি লখিমপুৰত আপোনালোকেতো দেখিছে যে দিনত চৰকাৰে 500 টকা দিছে, কোৱাৰেণ্টাইন কেম্পত মানুহ সোমাব ভয় কৰে, তাৰ ভিতৰতো আমি অন্তত ৰাতিপুৱা কিবা এটা হ'লেওতো মুখত তুলি দিছোঁ, দুপৰীয়া কিবা এটা হ'লেওতো দিছোঁ, ৰাতি কিবা এটা হ'লেও দিছোঁ। এতিয়া তেওঁলোকে যদি ভাবিছিল যে নহয় ইয়াত আহিব, কোনোবাই বিয়া পাতি থৈ দিছে, ভাল কৰি নিমন্ত্ৰণ কৰি কইনা ঘৰৰ দৰা ঘৰৰ মানুহ আহিছে কইনা ঘৰলৈকে, তেনেকুৱা ব্যৱস্থা এটা ইয়াত হ'ব বুলি যদি ভাবিছিল সেইটোতো আৰু মই নোৱাৰোঁ, হয় নহয়? গতিকে তেওঁলোকৰতো মোৰ আগৰ ভিডিঅ'বিলাক দেখিছোঁ, মই পঢ়িছোঁ যে দাদা খাব পোৱা নাই, সাত দিন ভোকত আছোঁ, তিনিদিন ভোকত আছোঁ, ঘৰৰ মালিকে খেদি দিছে, ৰাস্তাত আছোঁ, চেন্নাই ষ্টেচনৰ তলত পৰি আছোঁ, এইবিলাকে কোৱা নাছিল জানো। গতিকে হঠাৎ আহি ইয়াত খোৱাৰ ইছ্যুটো ক'ত হৈ গ'ল? এতিয়াতো চিকিৎসাৰ ইছ্যু হৈ আছে না, তেওঁলোকৰ দেউতাক মাককহে আমি বচাব খুজিছোঁ। মোৰ দেউতাক মাক বচোৱাৰ স্বাৰ্থত মইতো এমাহ নাখায়ো থাকিম মোৰ যদি দেউতাক মই বচাব পাৰোঁ। আজি মই যদি ঘৰত যাওঁ চৰকাৰৰ কথা নামানি, প্ৰথম কাক মাৰিম? প্ৰথমটো মোৰ দেউতাক মাক মাৰিম। গতিকে তোমাৰ দেউতাক মাক মৃত্যুৰ পৰা বচোৱাৰ ইমান অমূল্য সহায় এটা তোমাক আমি কৰিছোঁ, সমাজখনে কৰিছে, গতিকে তুমিতো আমাৰ ওপৰতহে কৃতজ্ঞ হৈ থাকিব লাগে। আমাৰ মানে হিমন্ত বিশ্ব শৰ্মা নহয়, অসমবাসীৰ ওচৰত, সমাজৰ ওচৰত, যে তোমালোকৰ দেউতাক মাক বচোৱাবৰ কাৰণে আমি এইখিনি কষ্ট কৰিছোঁ। কোৱাৰেণ্টাইন বেয়া হৈ গ'লে ঘৰত যাব, ঘৰত গ'লে সমাজকতো পিছত মাৰিব, আগততো নিজৰ দেউতাক মাকক মাৰিব। গতিকে মোৰ দেউতাক মাক মৰোৱাৰ কাৰণে যদি আপুনি ইমানখিনি বচাবৰ কাৰণে এইখিনি কষ্ট কৰি দিয়ে তেতিয়া মই খোৱাৰ কথা কম নেকি? মইতো ডিষ্ট্ৰিক্ট দেখিলে দূৰৰ পৰা নমস্কাৰ কৰিম যে আপুনি ইমান কষ্ট কৰিছে, আপোনাৰ কাৰণে মোৰ দেউতা মা বাচিছে। সাংবাদিকসকলক দেখিলে দূৰৰ পৰা নমস্কাৰ কৰিম যে মোৰ খবৰ ল'ব আহিছে, মোৰ দেউতা মাক অন্ততঃ বচোৱাৰ কাৰণে আপোনালোক আহিছে। লখিমপুৰৰ ৰাইজক দেখিলে দূৰৰ পৰা নমস্কাৰ কৰিম যে আপোনালোকে অন্ততঃ আমাক বচাবৰ কাৰণে চেষ্টা কৰিছে, মোৰ দেউতা মাক। তাত খোৱাৰ প্ৰশ্নটো ক'ৰ পৰা আহিলে? আৰু আপোনালোকেও খোৱাৰ নিউজ নকৰিব, কাৰণ ইয়াত খোৱাৰ ইছ্যুটোৱে নাই, আছে তেওঁলোকৰ দেউতাক মাকক বচোৱাৰ নিউজটোহে। তেওঁলোকেতো ওলাই আহি আপোনালোকক, ডিচিক, এছ পিক চবক মালা পিন্ধাব লাগে যে আপোনালোকে আমাৰ দেউতা মাক বচাই দিলে বুলি, হয় নহয়? নাই, সেইকাৰণে কৈছোঁ তেওঁলোকক পিছত মইতো কেতিয়াবা লগ পালে বুজাম যে তোমালোকে ওলাই যোৱা ঘৰত, ঘৰত গৈ কাক মাৰিবা প্ৰথম? গাঁৱৰ মানুহেতো তোমালোকক নুচুৱে, দূৰে দূৰে থাকিব, দেউতাক মাকে নিজৰ ল'ৰা বুলিতো নোচোৱাকৈ থাকিব নোৱাৰে, দেউতাক মাকে লগত মাতি আনিব, আৰু যি কি হ'ব হ'ব বুলি, বেমাৰটো কাৰ গাত লাগিব? গতিকে যিসকলে খোৱা বোৱাৰ কাৰণে কৰিছে তেওঁলোকক এতিয়া আৰু এইবিলাক কথা বুজোৱা বা অমুকৰ সময় নহয়, নিজে বুজি পাব। কিন্তু যোনে কৰিছে বেয়া কৰিছে, মানে চাওক মোৰ সন্মুখত পৰা নাই, মোৰ সন্মুখত পৰিলেতো মই ভালকৈ বুজাই দিওঁ, আৰু মইতো হাত চুব ভয়ো নকৰোঁ, মই ওচৰত গৈ বাবা বুলি পিঠিত হাতখন দিয়ে কথাখিনি বুজাই দিম। মই বিচাৰি আছোঁ, মই কেম্পে কেম্পে গ'লে, আৰু মোৰ গাত কৰোণা লাগিব বুলি মোক ভয় খুৱাই লাভ নাই, লাগিলে লাগিব, মই ধুনীয়াকৈ পিঠিখনত হাত দিম, গৈ বুজাম বাবা কিয় এইটো কৰিছা, তোমাৰতো দেউতা মাক বচোৱাৰ কাৰণে আমি এইটো কাম কৰি আছোঁ, পৰহি মই হোজাইত গৈ আছোঁ, আৰু মোৰ সন্মুখত হুলস্থুল কৰিলে, বেলেগক কৰোণা বুলি ভয় খুৱালে বেলেগ পলাব, মইতো নাখাওঁ ভয়।